আজি মালটো মজা আছে। মানুহটো কেতিয়া আহিব জানো? ফুলজোপা বেয়া হৈ গৈছে দেই। আজি ইমান খা আহিলে নে? কি হল তা, কি হল তা? চাচোন মা সদায় কেনেকে খাই আহে। ক'ত যাও তই? মাৰ ঘৰলৈ যাওঁগে। ভালেই হ'ল গ'ল দেই, ভালেই হ'ল, ভালেই হ'ল গ'লগে, টেনচন দূৰ। নাম কি? পিংকি বৰা। আপোনাৰ হাজবেণ্ড? নিবাৰণ বৰা। এহেতিয়ে মোক অত্যাচাৰ কৰিছিলে বাইদেউ, এটাকো উঠাল। কি হলো, কি হলো? দেখোন গম পাই আকৌ মোক সুধিছে যে যি হৈছে হবলৈ দে, তহঁতি ভালেই থাকিলে হয়। মাক আৰু জীয়েকৰ কাৰণে ভালেই হ'ল দে, বোৱাৰীজনী যে ঘূৰি আহিলে। অ' বোৱাৰী, চাহ অকণ বনোৱাচোন।